কবিতাৰ শিৰোনাম শুভ্ৰ এটি জোনাক। কবি জিতুল কুমাৰ গগৈ। আশাৰ অন্য এক বহু প্ৰতীক্ষা, বহু ক্লান্তৰ অন্তত আহিল ক্লান্তিৰ এটি ঋতু, আহিল এটি আনন্দৰ আশা, শোভাময় জোনাক হৈ ধৰাৰ বুকুলৈ নামি আহিল শৰৎ। শাৰদীয় শেৱালি ফুলিলে, দুবহী বুকুচাত উঠিলে নিয়ন, কুঁৱলী ফালে সূৰুযে দিলে ছটিয়াই সোণালী কিৰণ। তাতে পাইছিলোঁ তোমাৰ মৰম, হাতী ঘোঁৰা দোলা নাৱন, ক্ষণ গণি শাৰদী দেৱী আহে মৈত্ৰ, খোজত খোজ মিলাই তুমিও যে আহিছিলা মোৰ কাষলৈ। আগমনী শীতই পছোৱা জাকেও মাৰিলে ভুমুকি, তোমাৰ সেই মিলনত অকণো লগা নাছিল আমনি। জয়ঢোল মাদলৰ লহৰত মতলীয়া হ'ল ঋতু শৰৎ হেমন্ত। শেৱালি সৰিছে, নিয়ৰ পৰিছে, কহুৱাই কপালে কঁকাল, হাতে হাতে উৰিলে বেলুন, মুখে মুখে বাজিছে কুহুই পেঁপা। শুকুলা মেঘই শাৰদী জোনাক, স্মৃতিৰ ঘৰত আছা তুমি শুভ্ৰ এটি জোনাক হৈ।